Hello, welcome to my blog Positive Insights. আজি বেসিক্যালি ভিডিওটো আপোনাৰ এটা সৰু টপিকৰ ওপৰত লৈছোঁ। টপিক মানে এনেকুৱা, আপোনালোকে যে চেনিটাইজাৰ ইউজ কৰি থাকে, সেই চেনিটাইজাৰটো আপোনালোকে ঘৰতো নিজে বনাব পাৰে আৰু বেসিক্যালি ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ৱেবছাইটতো যাব পাৰে। গৈ পেলাই ইনগ্ৰেডিয়েণ্টছবিলাক আপোনালোকে যদি যোগাৰ কৰে, সেই যোগাৰ কৰিলে তাৰ পৰাও সেইখিনি বস্তু মিলাই পেলাই আপুনি বনাব পাৰে। বেসিক্যালি এইকেইদিন মই যেতিয়াৰ পৰা লকডাউন দিছে, মই তেতিয়াৰ পৰা আপোনাৰ চেনিটাইজাৰ যে ব্যৱহাৰ কৰিছোঁ, মই নিজে বনোৱা চেনিটাইজাৰ হয় আৰু তাৰ কাৰণে মই কি বস্তু বা ইনগ্ৰেডিয়েণ্টছ দিছোঁ সেইখিনি মই অলপ বিশেষকৈ আপোনালোকক ক'ব বিচাৰিছোঁ, যাতে আপোনালোকেও ঘৰত চেনিটাইজাৰ বনাই পেলাই ব্যৱহাৰ কৰিব পাৰে। চ' প্ৰথমতে আপোনালোকক লাগিব এইটো আইচ'প্ৰপিল এলকহল বুলি কয়। এইটো আপোনালোকে ফাৰ্মাচীত পাব ডেফিনেটলি, এৰাউণ্ড 25 টকা হয় ইয়াৰ দামটো। ইয়াতে 100 ml আছে এইটোত। চ' 100 ml মানে এইটো হ'ল আপোনাৰ 99.99% ষ্ট্ৰং আইচ'প্ৰপিল এলকহল। চ' ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কৈছে যে আমাক 70 বা 72, 75, 70ৰ ওপৰত মানে ভিতৰত বা 70ৰ ওপৰত আমাৰ ইয়াৰ কনচেনট্ৰেশ্যনটো থাকিলে ভাল হয়। চ' তাৰ কাৰণে প্ৰথমতে আমাক এইটো লাগিব আৰু লগতে অলপ পিউৰিফিকেশ্যনৰ কাৰণে আপোনালোকে ইউজ কৰিব পাৰে এইটো হাইড্ৰজেন পেৰক্সাইড। এইটোত এৰাউণ্ড আপোনাৰ 20 টকামান লয়, 100 ml আছে। চ' ইয়াৰ জাষ্ট 2-3 টোপালমান দিলেও হ'ব। চ' তাৰ কাৰণে এইটো হ'ল আপোনাৰ কনচেনট্ৰেটেড 99.99%। চ' আপোনালোকক এইটো যিহেতু ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কৈছে এইটো আপোনাৰ 70 বা 72% থাকিব লাগে। চ' এইটোৰ কাৰণে আপোনালোকে এইটো কনচেনট্ৰেশ্যনটো কেনেকৈ 72 কৰিব বা কেনেকৈ 73% কৰিব, এইটোতো 100% হয়, এৰাউণ্ড 99.99। চ' এইটোৰ কাৰণে আপোনালোকে ষ্টেৰাইল ৱাটাৰ ব্যৱহাৰ কৰিব পাৰে। ষ্টেৰাইল ৱাটাৰ মানে হ'ল আপোনাৰ গৰম পানী গৰম কৰি পেলাই আপোনালোকে যেতিয়া ঠাণ্ডা হ'ব দিয়ে, তেতিয়াহ'লে এই ঠাণ্ডা হোৱাৰ পিছত সেই পানীটো ইয়াতে ব্যৱহাৰ কৰিব পাৰে। চ' ধৰি লওক ইয়াতে 100 ml আছে, এইটো আপোনাৰ 70% বনাবলৈ আপোনালোকক কি কৰিব লাগিব, ইয়াতে এৰাউণ্ড 20% বা 30% ৱাটাৰ দিব লাগিব, এড কৰিব লাগিব। তেতিয়াহ'লে আপোনাৰ এইটো 70%লৈকে গুচি যাব। মানে যদি আমি 100%টো আমি 70% কৰিব লগা হয়, তেতিয়া ডেফিনেটলি আমি তাতে 30% ৱাটাৰ এড কৰিলে এইটো 100%ৰ পৰা 70%লৈকে গুচি যাব। চ' এইটো ইউজ কৰিব পাৰে। আৰু লগতে ঘৰত যদি আপোনালোকৰ গ্লিচাৰিন আছে, গ্লিচাৰিনটো ইউজ কৰিব পাৰে। নহ'লে এইটো এলকহলটো বা এইটো আপোনালোকৰ চেনিটাইজাৰটো ইউজ কৰাৰ লগে লগে আপোনাৰ শুকান হৈ যাব হাতখিনি। চ' সেই শুকান নোহোৱাৰ কাৰণে আপোনালোকে গ্লিচাৰিন ব্যৱহাৰ কৰিব পাৰে। হয়তো এল'ভেৰা জেল ব্যৱহাৰ কৰিব পাৰে। তাতে এল'ভেৰা জেল অকণমান দিলেই হ'ল, দি পেলাই আপোনালোকে জোকাৰি পেলাই 2-3 ঘণ্টামান পিছত ধুনীয়াকৈ আপোনালোকে ইউজ কৰিব পাৰিব। চ' সেইটোৱে এটা স্মল টিপ হয়, যাতে আপোনালোকে ঘৰতো আপোনালোকে চেনিটাইজাৰ ইউজ কৰিব পাৰে বা বনাব পাৰে। চ' এইটো পদ্ধতি মই ইউজ কৰি আছোঁ। মই এটা নিজাকৈ বনাইছোঁ। চ' তাত মই আইচ'প্ৰপিল এলকহল দিছোঁ, হাইড্ৰজেন পেৰক্সাইড দিছোঁ আৰু কম পৰিমাণে আপোনাৰ ডেটল আছে, ডেটলো দিব পাৰে 2-3 টোপালমান। আৰু লগতে গ্লিচাৰিন দিয়া গৈছে আৰু আপোনাৰ এল'ভেৰা জেলটো অকণমান দি দিছোঁ, যাতে ধুনীয়া ফ্লেভাৰো এটা আহে, যাতে আপোনালোকৰ মানে হেণ্ডবিলাক মইষ্ট হৈ থাকে, যাতে মানে শুকান হৈ নাযায়। চ' এইখিনি মোৰ ক'ব লগা আছিল আজি এই ব্লগটোত। যদি ভাল লাগে ডেফিনেটলি শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কিবা প্ৰশ্ন থাকিলে ডেফিনেটলি সুধিব পাৰে। চ' থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।